এই কঁকালৰ পৰা এইখিনিলৈকে মানে বিষ আছিলে। খোজকাঢ়ি গ'লেও মানে ক'ৰবাত বহিব লাগিছিল। পুৰা কমফৰ্টেবল লাগি আছে। 100 ভাল পাইছোঁ। নমস্কাৰ। নমস্কাৰ। ক'ৰ পৰা আহিছে? মই উদয়পুৰ ডিষ্ট্ৰিক্ট ডিমাকুছিৰ পৰা আহিছোঁ। ডিমাকুছি। কি নাম আপোনাৰ? মোৰ নাম শ্ৰী তপন দাস। ইয়াতে অহা বিশেষ কাৰণ কি আছিলে? কাৰণ মানে মোৰ এইটো ভৰিটো এই কঁকালৰ পৰা এইখিনিলৈকে মানে বিষ আছিলে। খোজকাঢ়ি গ'লেও মানে ক'ৰবাত বহিব লাগিছিল। বহিখিনি তাৰপিছত আকৌ অলপ যাই কিনে আকৌ অলপ বহিব লাগে, অলপ বিষ আছিলে। আজি কেইদিন হ'ল? আজি 4 দিন হ'ল। ট্ৰিটমেণ্ট লোৱা? ট্ৰিটমেণ্ট লোৱা। আজি 5 দিন ন? আজি 5 দিন। আজি তেখেতক চিকিৎসাটো দিওঁ, তাৰপিছত এবাৰ তেখেতক সোধোঁ কেনেকুৱা লাগিছে। হাণ্ড্ৰেডত কিমান ভাল লাগি আছে এতিয়া? এনেকুৱা লাগি আছে 100 ভাল পাইছোঁ। আজি ইয়াতে 5 দিন। 5 দিন। তো 5 দিন ট্ৰিটমেণ্ট লোৱাৰ পাছত 100ত 100 100 পুৰা মানে কমফৰ্টেবল লাগি আছে। ঠিক আছে।